ନମସ୍କାର ଦର୍ଶକ ଜିଟି ଭାରତ ଓଡ଼ିଆ ନ୍ୟୁଜ୍ ଚ୍ୟାନେଲ୍ରୁ ରାୟଗଡ଼ା ଜିଲ୍ଲା ଖବରକୁ ଆପଣଙ୍କୁ ସ୍ୱାଗତ କରୁଛି ମୁଁ ସ୍ୱପ୍ନା ଦେଖନ୍ତୁ ରାୟଗଡ଼ା ଜିଲ୍ଲା ଗୁଣପୁର ବ୍ଲକ ଖବର ରାୟଗଡ଼ା ଜିଲ୍ଲା ଗୁଣପୁରରେ ରାତି ଅଧରେ ମନ୍ଦିରରେ କଳାକନା ବୁଲାଇଲେ ଦୁର୍ବୃତ୍ତ ରାୟଗଡ଼ା ଜିଲ୍ଲା ଗୁଣପୁର ଗ୍ରାମଦେବୀଙ୍କ ମନ୍ଦିରରୁ ମାଆଙ୍କ ଲାଗି ହେଉଥିବା ସୁନା ଓ ରୂପା ଅଳଙ୍କାର ସବୁ ଚୋରି ହୋଇଥିବା ଥାନାରେ ଅଭିଯୋଗ ହୋଇଛି ଆଜି ସକାଳୁ ମନ୍ଦିର ପୂଜକ ପୂଜା କରିବାକୁ ଗଲାବେଳେ କବାଟ ଭଙ୍ଗାଯାଇଥିବା ଓ ମାଆଙ୍କ ଅଳଙ୍କାର ସବୁ ନଥିବା ଦେଖିବାକୁ ପାଇଥିଲେ ତୁରନ୍ତ ଏ ନେଇ ଗୁଣପୁର ଥାନାରେ ଅଭିଯୋଗ କରିଥିଲେ ପୂଜକ প্ৰায় তিনিভৰে সুনা অধিক পৰিমাণৰ ৰূপা অলংকাৰ চোৰি হৈছিল দূৰ্বত্ত মন্দিৰৰ বিদ্যুৎ সংযোগ বি কবাট ভাঙি অলংকাৰ লুটি পূজক অভিযোগ গোণপুৰ পুলিচ ঘটনাস্থলত অনুসন্ধান কৰিছে দেৱত্তৰ বিভাগ অধীনৰে থাই মন্দিৰগুড়িক অসুৰক্ষিত হৈ পাৰ শ্ৰদ্ধা তে গত কিছুদিন পূৰ্বীনগৰ অঞ্চলত দূৰ্বত্তনে অৱসৰপ্ৰাপ্ত কৰ্মচাৰী ঘৰু বড়োৰ লুটপা কৰিছিল গিৰফ কৰাৰ বিফল হৈছিল বৰ্তমান চহৰৰ চোৰি ডকাত বঢ়ি চালে পুলিচৰ স্থানত উঠিছে পুলিচ পেট্ৰিং কড়া লোকৰ ধন জীৱন সুৰক্ষিত ৰখিব পদক্ষেপ নেবী হৈছিল ৰায়গড়া জিলা প্ৰত্যা পি দিলীপ কুমাৰ জিটি ভাৰত